হাই ফ্ৰেণ্ডছ, আমি আগবাঢ়িছোঁ লাইভত আৰু ইতিমধ্যে অনুৰাধাত আজি যি আমাৰ শ্ব' আছিলে শ্ব' চাই শেষ হৈছে আৰু সম্পূৰ্ণ দৰ্শক আহিছিলে আৰু দৰ্শকসকলে চাই কেনে পালে আমি আমি মন্তব্য জানিব চেষ্টা কৰিম। দাদা আপুনি আহক, অকণমান কেনে পালে চিনেমাখন চাই অকণমান এফালে ক'লে আমাৰ ভাল লাগিব। বেছ ভাল লাগিলে, বেছ ভাল পাইছোঁ আমি। আৰু যিটো মেছেজ চামনে দিব খুজিছে এইটো সঁচাকৈয়ে বহুত। আৰু আমাৰ লগত অনুপম দাস, অনুপম দা কেনেকুৱা লাগিলে চিনেমাখন চাই? আচলতে মই চিনেমাখনৰ পৰা হলৰ পৰা ওলাই আহি মোৰ নিজৰ মানে অলপ থকা থকি হৈ গৈছে আচলতে। গতিকে যে এটা গৌৰৱ অনুভৱ কৰিছোঁ বুলি, বৰ ধুনীয়া চিনেমা বনাইছে যিটো মানে যে অসমৰ গণতন্ত্ৰৰ লগতে অসমীয়া জাতীয় ক্ষেত্ৰতো খুব সুন্দৰভাৱে উপস্থাপন কৰিছে, দাঙি ধৰিছে আচলতে। হয়, আৱেগ হৈ গৈছে আৰু সকলোৱে চকু চকু পানী আপোনালোকে চাব পাৰে যে এই বাইদেউ কেনেকুৱা লাগিলে, আপুনি কান্দিছে, আপোনাৰ চকু চকু পানী দেখিছোঁ, কি কয় আপুনি? আপোনালোকে চাওক সকলোৰে চকু চকু পানী আপোনাক কেনেকৈ দেখিছে, কেনেকুৱা লাগিলে বাইদেউ, কি ক'ব? চকু চকু পানী এই আপুনি এইফালে আপোনাৰ সকলোৰে চকু পানী আজি আইতা কেনেকুৱা লাগিলে কওক, কেনেকুৱা লাগিলে? আৰু বহুত মানুহ হৈছে, বহুত হেৰি আছে আৰু আমাৰ নতুন প্ৰজন্মই জন অভিনেতা কেনেকুৱা লাগিলে চিনেমাত, কি ক'বা? আৰু বিশেষকৈ মহিলা আজি বেছি হৈছে যিহেতু বীৰাংগনা কনকলতাৰ ওপৰত, আৰু আজি এদিনৰ আগতে আপোনালোকে ওমেন্স ডে হৈ গৈছে 8 ছেপ্টেম্বৰত আৰু আকৌ মহিলাসকল আহিছে, বাইদেউ কেনেকুৱা লাগিলে চাই? ভাল লাগিছে। মই মানুহে যিটো কয় অসমীয়া চিনেমা মানে নাই গতি নাই গতি নাই এইটো নকওঁ, অতি সুন্দৰ হৈছে। দেখিলে আপোনালোকে দৰ্শক কি কিদৰে আহিছে আমি সকলোকে দেখুৱাইছোঁ, কেনেকুৱা লাগিলে বাইদেউ কওক? ভাল লাগিছে, সকলো ৰাইজে ওলাই আহক চাবৰ কাৰণে। হয়, আমাৰ আমাৰ এজন নতুন প্ৰজন্মৰ এজন পৰিচালক আছে আৰু বিভিন্ন ধাৰাবাহিক পৰিচালনা কৰিছে, আপোনাৰ এখন চিনেমা চন চাই কেনেকুৱা লাগিল? আপোনালোকে দেখিছেই যে হলত বিভিন্নজন আহিছে আৰু সকলোৱে ভাল পাইছে চিনেমাখন চাই, আৱেগ মই এটা পৰিৱেশ হৈ গৈছে। আমি আমি এবাৰ ছাৰক আমি সুধিম যে কেনেকুৱা লাগিলে চিনেমাখন চাই, আপুনি যিহেতু সাংস্কৃতিক কৰ্মী হয় এইটো ক্ষেত্ৰত জড়িত, আপুনি কেনেকুৱা অনুভৱ? হয়, আপুনি কি আমাৰ অসমৰ ৰাইজৰ প্ৰতি কি আহ্বান জনাব? আমি এনেধৰণৰ চিনেমা ছবি জগতলৈ আহি চাব লাগে, অসমীয়া ইণ্ডাষ্ট্ৰী, ফিল্ম ইণ্ডাষ্ট্ৰী। ঠিক আছে, থেংক ইউ আপুনি অহাৰ কাৰণে। আমাৰ সকলোৱে চিনি পায় এখন শিক্ষক আৰু কি বিষয়া তেওঁ আহিছে, কেনেকুৱা লাগিলে আপুনি কওক, সকলোৰে চবত। হয়, আৰু হয় তোমাৰ কেনেকুৱা লাগিলে? ভাল লাগিলে। কি কি ভাল লাগিলে হয় নেকি? তুমি কান্দিছিলা নেকি, ভয় খাইছিলা নেকি? নাই কান্দা, নাই কান্দা, তুমি নাচিছিলা ন বিহু, তুমি নাচিছিলা বোলে, গান গাই আছিলা তুমি? সকলোৰে দেখিছোঁ আমি, কেনেকুৱা লাগিলে দাদা আজি? ভাল লাগিছে, আজি সকলো দৰ্শক ওলাই আহিছে ইয়ালৈ আৰু এনেকৈ প্ৰতিটো প্ৰেক্ষাগৃহতে আমি হাউচফুল হ'ব বিচাৰোঁ আৰু অসমীয়া চিনেমা ভাল দিনা হওক। আপুনি ৰাইজলৈ কি আহ্বান জনাব? চিনেমাখন অসমৰ ৰাইজে ভালদৰে চাওক, আহক ঘৰলৈকে আৰু এই ইণ্ডাষ্ট্ৰীটো জীয়াই ৰাখিবৰ কাৰণে, অসমীয়া ইণ্ডাষ্ট্ৰী জীয়াই ৰাখিবৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ অসমীয়া ৰাইজে আৰু অসম। দাদা কি ক'ব? খুব সুন্দৰ চিনেমা এখন আচলতে, অসমৰ অসমীয়াৰ স্বাধীনতা আন্দোলনত যিটো অৱদান সেইটো বিশ্ববাসীৰ আগত আচলতে পুনৰবাৰ পৰিচয় কৰাই দিছে। অসমীয়া হিচাপে আমি গৌৰৱ অনুভৱ কৰোঁ আৰু কনকলতাক আচলতে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত এটা প্ৰতিষ্ঠিত কৰিছে, গতিকে ইচ্ছাগতে সমূহ কলা কুশলী প্ৰযোজক পৰিচালক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অসমীয়া যিসকল দৰ্শক আমি তেওঁলোকলৈ আহ্বান জনাম যে সুন্দৰ চিনেমা এখন তেওঁলোকে আহক চাওক আৰু এই উদ্যোগটোক উদগনি জনাওক। আৰু এইটো আমাৰ যিটো সাৰ্থক আজি যি প্ৰচেষ্টা এইটো সাৰ্থক হৈছিল ক'ব পাৰি, যে আমি ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত কনকলতা ওলাব বিচাৰিছিলোঁ, যে আমাৰ হয়তো ভুল ক্ৰুটি ৰৈ যাব পাৰে কিন্তু আমাৰ প্ৰচেষ্টা আমি সাৰ্থক হ'ব বুলি ক'ব পাৰোঁ নে? আমি টেকনিকেলি আমি ভুল ক্ৰুটিটো অসমত বিচাৰ কৰাটো নহয়, কথাটো হ'ল যিটো প্ৰচেষ্টা হয় কনকলতাক ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত থিয় কৰাবৰ কাৰণে যিটো প্ৰচেষ্টা এইটো খুব সুন্দৰ আৰু আমি এইকাৰণে ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। ধন্যবাদ, ধন্যবাদ, ধন্যবাদ দাদা।
আৰু সঁচাকৈ এটা খুব ভাল পৰিৱেশ চিনেমাখন সকলোৱে আদৰি লৈছে আৰু সকলোৱে আৱেগে ভৰি পৰিছে আৰু আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ যিসকল আহিছে এইখন চিনেমা চাইছে আৰু বাকীসকলো আহিব বুলি আমি আশা কৰিছোঁ আৰু আমি পৰৱৰ্তী সময়ত আমি আপোনালোকক আৰু জনাম এইখন চিনেমাৰ বিষয়ে আৰু আমি বহুত কষ্ট কৰিছিলোঁ এইখন চিনেমাৰ কাৰণে আৰু ইয়াৰ যি সংগীত লোকসংগীত আমি অসমৰ যি লোকসংগীত আমি ভাৰতবৰ্ষৰ আগত চিনাকি কৰিবলৈ বিচাৰিছোঁ আমাৰ লগত আৰু এজন ভাইটি আছে ইয়াং জেনেৰেশ্যনৰ হয় আমাৰ হয় কি ক'ব হয় আৰু আমাৰ বৌয়ে কি ক'ব বৌ চকুত চকু মানি আমি দেখিছোঁ সকলোৱে চকুত চকু মানি দেখিছোঁ এতিয়া আমাৰ লগত এক্টৰ আহিছে আমাৰ যিজন ব্ৰিটিছ কৰিছিলে project from very beginning and we have got some tremendous feedback from the audiences moi really kuchu je moi agar ek to se pe dawa bina pe se dawa asa to duniya se lagon apna anubhav kaise lagon sa amar jate diya amalor hitesh da ase amar hitesh da ase hitesh da kho abeg purno hoy goise ami dekhisu je cinema khon hitesh da ahise etia oi jorni prak jodi solo goise je manu ahise dorkok ahise sabole anubhav ra ji ki nahok যে এনেকৈ শ্ব' যদি আমাৰ ফুল হৈ যায় ভাল লাগিব আৰু কি কয় আপুনি কি ক'ম মইতো বহুবাৰ চায়ে আছোঁ চাইছোঁ প্ৰতিবাৰ চাওঁ প্ৰতিবাৰে চকু পানী ওলায় গতিকে এইটো হয়তো আমি বেছিকৈ কোৱাৰ নিচিনা হ'ব কিন্তু আজি যিখিনি দৰ্শকে চালে আৰু সেই দৰ্শকৰ পৰা অনুধাৱন কৰিব পাৰিছোঁ সঁচাকৈ ই সঁচাকৈ মনোমোহা হৈছে অসমৰ ৰাইজে বুজক শুনক চাওক আৰু সঁচাকৈ এইখন কেনেধৰণৰ ছবি তাক উপলব্ধি কৰক হয় ধন্যবাদ আৰু আমি আপোনালোকক পৰৱৰ্তী সময়ত দেখুৱাম কিন্তু আপোনালোকে আহক এবাৰ চাওক এখন চিনেমা যে আপোনালোকৰ পইচা এনেই নাযায় আমি ক'ব পাৰোঁ আৰু আমাৰ লগত বাইদেউ আছে এগৰাকী অভিনেত্ৰী এখন চিনেমাত অভিনয় কৰিছিলে বাইদেউ আপুনি কি কয় কেনেকুৱা লাগিছে আমিতো ডাইৰেক্টৰে যেনেকৈ কৈছে তেনেকৈ 100% দিয়াৰ চেষ্টা কৰিছোঁ এতিয়া ৰাইজে কেনেদৰে লয় আজি যিখিনি আহি চালে আমাৰ ৰাইজ হয় বাইদেউ থেংক ইউ চাব নিশ্চয় চাব এখন চিনেমা চাব বাইদেউ সকলোৰে কান্দিছে আপুনি কান্দিছিল নাই কিমান আমাৰ মাজত শক্তি আছে আমি কিমান দেশৰ কাৰণে চেক্ৰিফাইচ কৰিছিলোঁ মোৰ মতে সেইটো আজিৰ ল'ৰা ছোৱালীয়ে এইখিনি লওক জানক মই সকলোকে এইটোৱে আশা কৰোঁ তেওঁলোকে প্ৰত্যেকেই এবাৰ চিনেমাখন চাওক এই চিনেমাখন চাই কোনো বেয়া নাপায় চবৰে মাজত নিজৰ ভিতৰত থকা যিটো প্ৰেম এটা আছে দেশৰ প্ৰতি মাতৃভূমিৰ প্ৰতি সেই প্ৰেমখিনি এই চিনেমাখন চাই লুকাই থকা প্ৰেম মোৰ মতে আকৌ ওলাই আহিব আৰু এটা বহুত ভাল মেছেজ আছে গোটেই চিনেমাখনত মেছেজ আছে দেশ প্ৰেমৰ ভিতৰত দুটা দেশ প্ৰেমে দেখুওৱা হৈছে দেশৰ কাৰণে কিবা এটা কৰিম বুলি চবৰ ভিতৰতে এটা ডিজায়াৰ এটা আছে মই কৈছোঁ এইখন চালে সেই ডিজায়াৰটো ওলাই আহিব বুলি মই ভাবোঁ হয় সিদ্ধাৰ্থ সৌৰভ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ মৃদুল আদিত্যম চাই আছে সকলোৱে সঁচাকৈ ভাল লাগিছে আজি খুব এটা আৱেগপূৰ্ণ হৈ গৈছে আৰু আমি পৰৱৰ্তী সময়ত আপোনালোকক আমি সম্পূৰ্ণ আপডেট দিম আমাৰ ডক্টৰে কিবা কৈ আছে আৱেগিক হৈ গৈছে ডক্টৰ বোলে ডক্টৰ আৱেগিক হৈ গৈছে আৰু আমি আপোনালোকৰ আগত পৰৱৰ্তী সময়ত দেখুৱাম খুব আৱেগিক হৈ গৈছে দেখিছেনে আমি আৱেগপূৰ্ণ হৈছোঁ ডক্টৰ আৱেগিক হৈ গৈছে যি কি নহওক আপোনালোকে চিনেমাখন চাবলৈ আহিব আৰু এই চিনেমাখন এবাৰ চাওক তাৰপিছত আপোনালোকে ক'ব যে কেনেকুৱা হ'ল যদি আপোনালোকে চিনেমাখন বেয়া পায় যে আমি আপোনালোকৰ ওচৰত আহিম আকৌ যদি বেয়া পায় আপোনালোকে এবাৰ চাই যাওক যে এখন চিনেমা এখন হিন্দী চিনেমা যি অসমৰ পৰা নিৰ্মাণ হৈছে আজি সমগ্ৰ ভাৰতবৰ্ষতেই এইখন চিনেমাৰ মুক্তি দিছে সকলোৰে কষ্ট সাৰ্থক হ'ব যদি আপোনালোকে এইখন চিনেমা যদি আপোনালোকে আদৰি লয় ধন্যবাদ আৰু সকলোকে ধন্যবাদ জ্ঞাপন কৰি জয় অসম শুভৰাত্ৰি